হেমাঙ্গ কুমার দত্তর কবিতা টস। মই নে আপুনি, আপুনি নে মই, দেখা যাওক কিনো ভাগ্যই কয়। এতিয়াই এই ইয়াতেই বৰ সহজেই হৈ যাব পাৰে পৰীক্ষা, ভাগ্যৰ জেপত হাত ভৰাওক, উলিয়াই আনক মুদ্ৰা এটকা, মোৰ হেড আপোনাৰ তেল, অথবা তেল মোৰ হেড আপোনাৰ, এটা তিলিকি স্পৰ্শ আপোনাৰ আঙুলিৰ, হাত এৰি টকা উঠিব আকাশলৈ, ঘূৰি ঘূৰি ঘূৰাব বতাহ আৰু উভতি আহিব হাতলৈ। এইবেলি টকাটো হাতত, আৱৰি হাতৰ ৰেখাবোৰ আপোনাৰ, হেডত ভাগ্য আপোনাৰ, ভাগ্যহীন আপুনি তেলত, অথবা ওলোটাকৈ। আৰু যদি হেড নাহে আৰু নপৰে তেলো, খেপিয়াই চাই জেপত নেপায় মুদ্ৰা এটাও, তেতিয়াতো নিশ্চিত মন্দ ভাগ্য আপোনাৰ।